পাঠদান করেছে রুইপুর উচ্চ বিদ্যালয় শ্রী ভগ্নী মহাবিদ্যালয় বড়দলের আপনাকে স্বাগত জানাই মৰ্নিং এভৰিৱান বহুত দিনৰ মূৰত একচুৱেলি আজি ব্লগ কৰিব ষ্টাৰ্ট কৰিছোঁ ইমান দিনে ভিডিঅ' দিব পৰা নাই তাৰ বাবে অত্যন্ত দুখিত বেয়া নাপাব ভিডিঅ' অহাত বহুত পলম হৈ গ'ল মোটামুটি এমাহ ডিলে হৈ গ'ল একচুৱেলি বিৰাটেই বেছি ব্যস্ত হৈ আছিলোঁ কলেজত ইটো সিটো প্ৰগ্ৰেম চলি আছিল সৰু সুৰা কিবা কিবি লগতে আমাৰ ছেচনেল এক্সামো চলি আছে বৰ্তমান থাৰ্ড ছেমৰ গতিকে বিৰাটেই ব্যস্ত আৰু ৰিচেণ্টলি সকলোৱে গম পায় যিসকলে গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত পঢ়ি আছে যে অলৰেডি ইণ্টাৰ কলেজ ইউথ ফেষ্টিভেল হৈ গ'ল গতিকে তাতেও খুব ব্যস্ত আছিলোঁ সকলোবোৰ সামৰি আজি এটা বিশেষ দিন আমাৰ কলেজৰ কাৰণে গুৱাহাটী বিশ্ববিদ্যালয় আন্তঃমহাবিদ্যালয় যুৱ মহোৎসৱ অৰ্থাৎ গুৱাহাটী ইউনিভাৰ্চিটিৰ ইণ্টাৰ কলেজ ইউথ ফেষ্টিভেলত আমাৰ লুইত কৌ ৰুদ্ৰপুৰৰ ৰাজ্যিক সংগীত মহাবিদ্যালয় বেষ্ট কলেজ পাবলৈ সক্ষম হৈছে গতিকে তাৰ লগতে সংগতি ৰাখি আজি আমাৰ কলেজত প্ৰেছ মিট এখন আছে মিডিয়া আহিব প্ৰেছৰ মানুহসকলো আহিব লগতে ডি এছ ডাব্লিউৰ মানুহ আহিব ডাইৰেক্টৰ অফ ছ'চিয়েল ৱৰ্ক ৱেলফেয়াৰ তেওঁৰ হাতেদি আমাক বেষ্ট কলেজৰ ট্ৰফিটো আমাক দিব গতিকে আমি খুবেই মানে উৎফুল্লিত আনন্দিত আজিৰ এই বিশেষ দিনটোৰ কাৰণে সেইকাৰণে সাজি গৈছে সম্পূৰ্ণকৈ তৈয়াৰ হৈছোঁ এতিয়া বহুতেই বেছি দেৰি হৈছে আজি হ'ল 18 তাৰিখ জনাই দিছোঁ লগতে আজি সকলোৰে হাৰ্ট থ্ৰব আমাৰ জুবিন দাৰ বাৰ্থডে মোৰ ভ্লগৰ জৰিয়তে বা মোৰ যিখিনি অডিয়েঞ্চ আছে সকলোৰে জৰিয়তে তেওঁলোকে জন্মদিনৰ বহুত বহুত শুভেচ্ছা জনালোঁ আৰু বাকী ভ্লগটো কণ্টিনিউ কৰোঁ নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আপোনালোকক পুনৰ এটি নতুন ভিডিঅ'লৈ গতিকে ভিডিঅ'টো সম্পূৰ্ণৰূপে স্কিপ নকৰাকৈ গোটেইখিনি চাই যাওক বুজি পাব কলেজত আহি পালোঁ বৰ্তমান এতিয়া এইফালে আমাৰ অষ্টম ডাঙৰীয়া আছে এতিয়া চাউণ্ড চেক কিবা কিবি চলি আছে ষ্টুডেণ্ট গোটেইখিনি আহিব নাই এতিয়ালৈকে কাৰণ আজি এটা বিশেষ দিন আমাৰ কাৰণে ইমান বেছি সময় নাই আৰু এতিয়া ড্ৰেছটো চেঞ্জ কৰি পেলাই বগীটোৰ ড্ৰেছটো পিন্ধি লওঁ কাপলা মুণ্ডটো পিন্ধি লওঁ গতিকে ধুতি আৰু বগা গোটা পিন্ধি লওঁ গতিকে পিন্ধি পেলাই লগ পাই আছোঁ গোটেইখিনি দেখাই থাকিম এখনৰ পৰা গোটেইখিনি চাই যাম বেছি সময় নাই আৰু অনুষ্ঠান আৰম্ভ হ'বলৈ অলপ পাছতে অনুষ্ঠান আৰম্ভ হ'ব আমি গোটেই প্ৰথমতে বৰগীতটো আছে যিহেতু গোটেইখিনি ড্ৰেছ আপখিনি কৰি লৈছোঁ বৰগীতৰ পাছফালে আছে অংকুৰ ধুতিবিধ দি আছে এইফালে জ্যোতিৰ্ময় এইফালে মৃদুপণ্ডা অলপ পাছতে বৰগীতৰ অনুষ্ঠানটি আৰম্ভ হ'বই এয়া ষ্টেজত চাউণ্ড চেক চলি আছে হল ডিপাৰ্টমেণ্টৰ মুৰব্বী দেৱজিৎ ছাৰে এয়া চাউণ্ড চেক কৰি আছে আমাৰ বৰগীতটিত সংগত কৰিব ইপিনে হাউচফুল আৰু এইখিনি আমাৰ বৰগীতৰ ছাত্ৰ ছাত্ৰীসকল বৰগীত পৰিৱেশন কৰা কলেজৰ প্ৰাইজটো বেষ্ট কলেজ এৱাৰ্ড গুৱাহাটী ইউনিভাৰ্চিটি তাতে গোটেইখিনি ধুনীয়াকৈ সজাই থৈছে বৰগীতেৰে আজিৰ এই অনুষ্ঠানখনি শুভাৰম্ভণি কৰাৰ পাছত এতিয়া বৰ্তমান বন্তি প্ৰজ্বলন কৰিবলৈ আগবাঢ়িছে টি এছ ডাব্লিউ শ্ৰীযুত ৰঞ্জন কাকতি ছাৰে মহাবিদ্যালয় যুৱ মহোৎসৱত লুইত কৌৰ ৰুদ্ৰপুৰৰ ৰাজ্যিক সংগীত মহাবিদ্যালয়ে শ্ৰেষ্ঠ মহাবিদ্যালয়ৰ খিতাপ অৰ্জন কৰিবলৈ সমৰ্থ হৈছে আস্তিকৈ সোণৰ পদক আজৰি আনিছে এইবাৰ লুইত কৌৰ ৰুদ্ৰপুৰৰ ৰাজ্যিক সংগীত মহাবিদ্যালয় চাৰিটাকৈ ৰূপৰ পদক আজৰি আনিছে লুইত কৌৰ ৰুদ্ৰপুৰৰ ৰাজ্যিক সংগীত মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল দুটাকৈ ব্ৰঞ্জৰ পদক আজৰি লৈ আহিছে লুইত কৌৰ ৰুদ্ৰপুৰৰ ৰাজ্যিক সংগীত মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল শ্ৰেষ্ঠ কণ্ঠশিল্পীৰ পদক লাভ কৰে এইখন মহাবিদ্যালয়ৰে এগৰাকী বিগ ছাত্ৰীয়ে মহাবিদ্যালয়ৰ কিতাপ অৰ্জন কৰিছে ৰুইপুৰ ৰুদ্ৰপুৰৰ ৰাজ্যিক সংগীত মহাবিদ্যালয়
So finally guys, khorahi palu video tu tat hek koran hol karon tar pora bahire bahire amar usorte Zubinder aji 50 bosoriya janmodin upolokhe horu horu koi ekhon onusthan pota hoisil amar dukhin morghojai moidam durga mandir prangonot gotike tateo goisilu gotike ekhin dekhuan hol aku aji college or onusthan ti khubei dhuniya koi par hoi gol asolote aji ei onusthan tir pradhan uddeshyo আগতে মই ভিডিওটো আৰম্ভণিতে কৈছিলোঁ যে গুৱাহাটী বিশ্ববিদ্যালয়ৰ অন্ত মহাবিদ্যালয়ৰ যুৱ মহোৎসৱত শ্ৰেষ্ঠ মহাবিদ্যালয় ৰূপে বিবেচিত হৈছিল আমাৰ লুটকৰ ৰুদ্ৰগড় ৰাজ্যিক সংগীত মহাবিদ্যালয়খন কি অনুষ্ঠানটি খুবই ধুনীয়াকৈ পাৰ হৈ গ'ল এটা বিশেষ দিন আলগতে নিউজ পৰ্টেলবোৰ আহিছিল এনকে টিভিকে ধৰি আদি বহুতো নিউজ পৰ্টেল আহিছিল লগতে আমাৰ যিখিনি বাতৰি প্ৰচাৰ কৰা যিবোৰ চেনেল আছে যেনেদৰে নিউজ লাইভ হওক বা প্ৰাগ নিউজ ডিৱাই 365 এই সকলোবোৰ আহিছিল আপোনালোকে হয়তো ইতিমধ্যে গম পাইছেই কাৰণ ভিডিঅ'টো অহাত যদিও দেৰি হয় খবৰটো ইতিমধ্যে প্ৰচাৰ হৈছেই ফেচবুকতে হওক বা নিউজতে হওক বাকী যি আন হওক প্ৰগ্ৰেমটো ধুনীয়াকৈ হৈ গ'ল এটা বিশেষ দিন আছিল আমাৰ লুটকৰ ৰুদ্ৰগড় ৰাজ্যিক সংগীত মহাবিদ্যালয়ৰ কাৰণে খুবেই এটা সুখৰ দিন আছিল আজি যিখিনি পাৰিছোঁ দেখুৱাইছোঁ কাৰণ নিজৰে ক'লে যিহেতু নিজেই ব্যস্ত হৈ থকা যায় ভিডিঅ' কৰি থকাত ইমান এটা সময় নাপালোঁ কিন্তু যিখিনি পাৰিছোঁ যিখিনি সাধ্য হৈছে মোৰ ফালৰ পৰা সেইখিনি মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ হয়তো ফ্ৰেমত মই নাথাকিব পাৰোঁ কিন্তু তথাপিও দেখুৱাই গৈছোঁ এইটো আপোনালোকে উপভোগ কৰিলে ভিডিঅ'টো ইতিমধ্যে যদি ভিডিঅ'টো অলপ হ'লেও ভাল পালে তেন্তে লাইক কৰি দিব কাৰণ এটা এটা লাইকে বহুত এপ্ৰিচিয়েট জনায় আৰু লগতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যিমান পাৰে শ্বেয়াৰ কৰি দিব ভিডিঅ'টো আৰু কমেণ্ট বক্সত জনাব কেনেকুৱা পালে লগতে যদি আৰু কিবা নতুন কণ্টেণ্ট বিচাৰে আপোনালোকৰ তৰফৰ পৰা কিবা কণ্টেণ্ট যদি বিচাৰে তেন্তে কমেণ্ট বক্সত জনাই দিব আৰু চেনেলটো প্লিজ ছাবস্ক্রাইব কৰি দিব গুটিকে ৰাখিছোঁ আজিলৈ লগ পাম এটি সুন্দৰ ভিডিঅ'ৰ লগত তেতিয়ালৈকে ভালে থাকক সকলো গুড নাইট বাই বাই গুণজন